আমি সদায় আমি মানে যিমানখিনি আমাৰ হেৰি কৰিব লাগে আমি কমপ্লিট আমি সেইমতে ৰাইজক সেৱা আগবঢ়াই আছোঁ তাৰ ভিতৰত কেতিয়াবা ভুলো হয় অকল যে আমি কৰি আছোঁ কেতিয়াবা ভুলো হ'ব পাৰে আমাৰ কোনোবা ডিউটি এলাৰ আমি সেইটো চাব লাগিব ৰাইজেও চাব লাগিব আমাক আমাৰ এই যে প্ৰসৰ ৰ'দত আমাৰ ল'ৰাখিনিয়ে কাম কৰি আছে আমাৰ ডিউটিসমূহ কাম কৰি আছে তেখেতসকলকো আমি চাপৰ্ট কৰিব লাগিব ৰাইজৰ ছাপৰ্ট বিনাই আমাৰ কোনো কাম নহয় গতিকে সেইখিনি গোটেই ৰাইজেও যাতে বুজি বাজি লয় ট গৰমে দহিছে ৰাজ্যবাসীক আৰু তেনে সময়তে বিশেষকৈ নৱনিৰ্মিত অৰুণ সেতুৰ দলসমূহত আশ্ৰয় লৈছে বহুলোকে আৰু তাৰে সমান্তৰালভাৱে আজি আমি দেখুৱাব বিচাৰিছোঁ এখন বিশেষ বাহন আৰু এইখন হৈছে ট্ৰেফিকৰ বাহন এই বাহনখনত যদি চোৱা যায় পানী আৰু ইয়াতে শীতল পানীৰ সমান্তৰালভাৱে ঠাণ্ডাসমূহ ইয়াতে আছে আৰু এইগৰাকী হৈছে যিগৰাকী গড়চুপ যান বাহন আৰক্ষী শাখাৰ দায়িত্বত থকা বিষয়া তেখেতৰ বাহন আৰু গছ যান বাহন আৰক্ষীয়ে গৰমৰ এটা বিশেষ পদক্ষেপ লৈছে এই উৰণ সেতুৰ তলতে হওক বা সমীপতে হওক ৰাজপথেৰে অহা যিসকল তৃষ্ণাটোৰ লোক আছে সেই তৃষ্ণাটোৰ লোকসকলক শীতল পানীৰ সমান্তৰালভাৱে মাজা যোগান ধৰা পৰিলক্ষিত হৈছে আৰু এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উৰণ সেতুৰ সমীপৰ দৃশ্য যিসকল লোকে এই তৃষ্ণাটো দূৰ কৰিবৰ বাবে তেখেতসকলে এক প্ৰকাৰ চেষ্টা কৰিছে যিহেতু তীব্ৰ গৰম আৰু তীব্ৰ যানজঁট আৰু কৰ্তব্যৰত বিষয়াসকলক যোগান ধৰাৰ সমান্তৰালভাৱে অন্যান্য যিসকল ৰাজপথৰ পথচাৰী আছে তেখেতসকলকো যোগান ধৰিছে আৰু আজিৰ হয়তো ৰাতিপুৱাৰ ভাগত এই দুগৰাকী ৰাষ্ট্ৰীয় ঘাইপথত কৰ্তব্যৰত হৈ আছিলে আৰু তেনেদৰে যিগৰাকী দায়িত্বত আছে তেখেতে এনেদৰে ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে এই যিখন বাহনৰ কথা উল্লেখ কৰিছে বাহনখনত তেখেতৰ পানী মজুত আছে বা এই যি ধৰণৰ অন্যান্য বিশেষকৈ শীতল জাতীয় বস্তু আছে আৰু ৰাজপথেৰে অহা লোকক এইটো মুহূৰ্তত দি থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত এগৰাকী বাবাক দিয়া পৰিলক্ষিত হৈছে আৰু সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দেখিছোঁ ছাৰ তীব্ৰ যানজঁট হৈ থাকে ৰাষ্ট্ৰীয় ঘাইপথত আৰু আপোনালোকে কৰ্তব্যত ব্যস্ত হৈ থাকে আৰু সমান্তৰালভাৱে যি চোৱা যায় সেই উৰণ সেইটো কিছু সকাহ হৈছে আৰু প্ৰচণ্ড গৰম কি ধৰণৰ ব্যৱস্থা লৈছে এতিয়া কথা হ'ল ইমান প্ৰখৰ ৰ'দ আমিতো আমাৰ যিখিনি ডিউটি আছে তেখেতসকলে ডিউটি কৰিব লাগিব আমি ডিউটি কৰিব লাগিব আমি মই যেনেকৈ ডিউটি পাতি দিওঁ তেনেকৈ ডিউটি কৰিব সেই দেখিছোঁ যে বহুত ৰ'দ উপায় নাই আৰু আমাৰ কৰ্তব্য আমিতো নিজে কৰিব লাগিব আমাৰ মানুহখিনিয়ে কৰিব লাগিব তাৰে তাৰে মাজতো মই কওঁ যদি অকণমান জাম জপ নাথাকে তেতিয়া অকণমান ৰেষ্ট ল'বি ৰেষ্ট ল'লে নহ'ব যাতে ৰাস্তাত কোনো জাম নহয় ৰাইজে যাতে কোনো অসুবিধা নাপায় আমি এইটোৱে সদায় চাম আৰু আমাৰ ওপৰৰ পৰাও যিখিনি আমাক ইনষ্ট্ৰাকশ্যন দিয়া আছে ঠিক তেনেদৰে আমাক যেনেকৈ ইনষ্ট্ৰাকশ্যন দিয়া আছে ঠিক আমি সেইমতে কৰি আছোঁ আৰু এইটো কৰি থাকিব লাগিব আমাৰ চাকৰি এইটো আমাৰ এইটো কোনো বেলেগ সেই নাই আমি যেতিয়া ট্ৰাফিকত সোমাইছোঁ আমাৰ কামেই এইটো যে ৰাইজক জনসাধাৰণক আমি ভালদৰে আমাৰ পৰা সেৱা আগবঢ়াব লাগিব আমাৰ সেইটো কৰ্তব্য আৰু যাতে মানুহ কোনো জাম য'ত ফাঁচি এই গৰমবোৰত যদি জাম য'ত ফাঁচি থাকিব লাগে মানুহ আমাৰো বেয়া লাগে আমি মানুহ কিছুমানক চাওঁ ইমান জাম য'ত গতিকে আমাৰ উপায় নাই আমি যিখিনি পাৰোঁ আমাৰ কৰ্তব্য যিমানখিনিলৈকে পাৰোঁ আমি সদায় আমি মানে যিমানখিনি আমাক হেৰি কৰিব লাগে আমি কমপ্লিট আমি সেইমতে ৰাইজক সেৱা আগবঢ়াই আছোঁ তাৰ ভিতৰত কেতিয়াবা ভুলো হয় অকল যে আমি কৰি আছোঁ কেতিয়াবা ভুলো হ'ব পাৰে আমাৰ কোনোবা ডিউটিৱালাৰ আমি সেইটো চাব লাগিব ৰাইজেও চাব লাগিব আমাক আমাৰ এই যে প্ৰখৰ ৰ'দত আমাৰ ল'ৰাখিনিয়ে কাম কৰি আছে আমাৰ ডিউটিসমূহ কাম কৰি আছে তেখেতসকলকো আমি ছাপৰ্ট কৰিব লাগিব ৰাইজৰ ছাপৰ্ট বিনাই আমাৰ কোনো কাম নহয় গতিকে সেইখিনি গোটেই ৰাইজেও যাতে বুজি বাজি লয় সেইমতে আমি সুন্দৰভাৱে যাতে আমি ডিউটিবিলাক কৰি নহয় আপোনাক প্ৰায়ে দেখোঁ যে বিগত সপ্তাহতো দেখিছিলোঁ যেতিয়াই উৎকট গৰম হয় তেতিয়াই আপুনি এনেদৰে ৰাজপথত পানী যোগান ধৰে অন্যান্য ফল মূলকে ধৰি সামগ্ৰী বিতৰণ কৰে কেনেদৰে এই কথাটো আহিলে নাই এইটোতো এটা নিয়ম এইটো এইটো যে আমাৰ ষ্টাফ এটাই কাম কৰি আছে ইমান প্ৰখৰ ৰোডত আমিও নিজে ঘূৰি আছোঁ আমাৰ নিজৰ এটা বেয়া লাগে যে অন্ততঃ পানী অকণমান দিব পাৰিলে ভাল হয় তাৰে মাজত আমি ৰাইজেও কিছুমান থাকে তেনেকুৱাকৈ বা ৰখি থাকে আমি তাকো আমি পানী অকণমান দিছোঁ আমাৰ আমাৰ ফালৰ পৰা এইখিনি সহায় নহয় মানে আমি এটা মানৱতাৰ খাতিৰত আমি এইখিনি কৰিছোঁ আমিতো এতিয়া গড়চুকৰ এইখিনি কৰিছোঁ যোৱাবাৰ মই গোটেই আপোনাৰ নেশ্যনেল গোটেইখিনি কৰিছোঁ ঠিক তেনেকৈ আমাৰ প্ৰতিটো হেৰিতে নিজৰ নিজৰ আই চিসকলে এনেকুৱাকৈ কৰে আৰু আমি সেইমতে আমি হেৰি কৰোঁ অহা লোককো দিয়া যায় যিসকলে তৃষ্ণাটোৰ হয় নহয় তৃষ্ণাটোৰ হৈ থাকে আমি দেখিছোঁ যে মানুহজন ৰ'দতে খাৰা হৈ গাড়ী চিগনেল মাৰি ৰৈ আছে আমি তাতো আমি হেৰি কৰি দিওঁ অলপ এয়া আছিলে যান বাহন শাখাৰ দায়িত্বত থকা গড়চুকৰ যিগৰাকী কিশোৰ কাকতিৰ মন্তব্য তেখেতে প্ৰত্যেকদিনাই এই বিশেষ বাহনখন এই বিশেষ বাহনখনত তেখেতে সামগ্ৰীসমূহ সাজু কৰি লয় আৰু সাজু কৰি লয় বিশেষকৈ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জালুকবাৰীৰ পৰা খানাপাৰালৈকে আৰু মোৰ সতীৰ্থই পুনৰ বাহনখন দেখুৱাব যে বাহনখনৰ এই ডিগিটো এবাৰ মই ডিগিটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এই ডিগিটোত যদি চোৱা যায় পানীৰ বটল আছে ফূৰ্তিৰ বটল আছে এনেদৰে সাজু হৈ থাকে আৰু এইসমূহ ৰাজপথে ৰাজপথে তেখেতসকলে বিতৰণ কৰি অহা পৰিলক্ষিত হৈছিলে এক প্ৰকাৰ আৰক্ষী প্ৰশাসনৰ বহু সময়ত বিভিন্ন ধৰণৰ বেয়া খবৰো তেখেতসকলৰ প্ৰকাশ পায় তাৰ মাজতে এটা বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছে যে এটা ভাল খবৰো প্ৰচাৰ কৰাৰ উদ্দেশ্যে আজি আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে প্ৰত্যেকবাৰে যেতিয়া তাপমাত্ৰা বৃদ্ধি হয় তেখেতসকলে যেতিয়া কৰ্তব্যত নিয়োজিত হৈ থাকে তেতিয়া এনেদৰে পানী যোগান ধৰি অহা পৰিলক্ষিত হৈছে আৰু এনেদৰে দেখুৱালোঁ মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিশেষকৈ জালুকবাৰীৰ পৰা খানাপাৰালৈকে কৰ্তব্যৰত বিষয়াৰ সমান্তৰালভাৱে ৰাজপথত যি ধৰণৰ তীষ্ণাটোৰ লোক থাকে তেখেতসকলক পানী পানী যোগান ধৰাৰ লগতে আৰু শীতল খাদ্য সামগ্ৰী যোগান ধৰা দেখিবলৈ পোৱা গ'ল